জপথত আৰক্ষীৰ মহানুভৱতা আৰক্ষী কৰ্তব্য পৰায়ণতাৰ উৎকৃষ্ট নিৰ্দেশন দাঙি ধৰা এটা দৃশ্য ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে যানজঁটৰ মাজত এখন এম্বুলেন্সৰ বাবে 2 কিলোমিটাৰ পৰ্যন্ত দৌৰিলে এজন যানবাহন আৰক্ষী জোৱানে এম্বুলেন্সৰ বাবে পথ মুকলিৰ বাবে 2 কিলোমিটাৰ পৰ্যন্ত দৌৰি দৌৰি এম্বুলেন্সখন আগবাঢ়ি যোৱাত সহায় কৰিলে জি বাবজি নামৰ যানজঁনে আৰক্ষীৰ যানজঁনৰ কাৰ্য সকলোৱে প্ৰশংসা কৰিছে যানজঁনৰ কাৰ্যত সন্তুষ্ট হৈ আৰক্ষী আয়ুক্ত সম্বৰ্ধনা জনালে যানজঁনক হায়দৰাবাদৰ ৰাজপথৰ দৃশ্য য'ত ইতিমধ্যে যাতে যানজঁটৰ বাবে এম্বুলেন্সখন আবদ্ধ হৈ থাকিবলগীয়া নহয় তাৰ বাবে 2 কিলোমিটাৰ দৌৰিলে এগৰাকী আৰক্ষী জোৱানে নিজ কৰ্তব্যৰ মাজতে দেখুৱালে এই মহানুভৱতা আৰু এই দৃশ্য ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ পিছতেই এতিয়া এইগৰাকী আৰক্ষী জোৱানক সম্বৰ্ধনা জনাইছে আৰক্ষী জোৱানজনক সম্বৰ্ধনা জনাইছে আৰক্ষী আয়ুক্ত আৰক্ষী জোৱানজনৰ নাম হৈছে জি বাবজি প্ৰবৰ্তক খবৰ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ সাফল্যৰ যাত্ৰা সাফল্যৰ যাত্ৰাত এইবাৰ সামিল হ'ব পি আই এফ চমুকৈ